এইটো লোৱা, তোমাৰ টিফিন পাহৰি নাযাবা অনিতা। ৰবা অনিতা, সেইদিনা মই কেইজনমান কম বয়সীয়া ল'ৰাক বেপৰুৱাভাৱে গাড়ী চলোৱা দেখিছিলো, যাৰ বাবে সিহঁতে দুৰ্ঘটনাৰ মুখামুখি হৈছিল। সাৱধানে থাকিবা আৰু নিজৰ চকু ৰাখিবা। মই আপোনাৰ চিন্তাক বুজি পাওঁ দেউতা, মই চকু ৰাখিম। বাই বাই। ক'ত গৈ আছা সুন্দৰী? হাঁহি এটাতো দিয়া। সেইবাবে তুমি আমাক অৱহেলা কৰা? তুমি এনেও দেখাত বেয়া। তুমি ঠিকে আছানে অনিতা? কি কথা হল? স্কুলৰ ৰাস্তাত কেইটামান ল'ৰাই মোক সুহুৰি মাৰে আৰু বেয়া মন্তব্য দিয়ে। এই সকলোবিলাক এসপ্তাহ ধৰি হৈ আছে, মই বুজিব পৰা নাই কি কৰোঁ। এইটো বৰ ভয়ংকৰ। তুমি কি এই বিষয়ে তোমাৰ মা দেউতাক ক'লানে? মোৰ ভয় হৈছে যে তেওঁলোকে মোৰ স্কুল এৰুৱাই নিদিয়ে যাতে। অনিতা, মই ভাবো তুমি আমাৰ শ্ৰেণী শিক্ষকৰ সৈতে কথা পাতা। মোৰ বিশ্বাস তেখেতে তোমাক সহায় কৰিব। নীৰৱ আৰু মই তোমাৰ সৈতে যাম, তুমি চিন্তা নকৰিবাচোন। হেল্ল' ষ্টুডেণ্টছ, কোৱাচোন মই কেনেদৰে তোমালোকক সহায় কৰিব পাৰো? মেম, আমি সকলো ইয়াত আমাৰ বান্ধৱীক সহায় কৰিবলৈ আহিছো। কোৱা অনিতা, আমি সকলো তোমাৰ সৈতে আছো। ভয় নাখাবা ল'ৰা ছোৱালীহঁত, মই ইয়াত অকলে আছো, সেইবাবে নিশ্চিন্তকৈ কোৱা, ভয় নাখাবা। মেম, যোৱা এসপ্তাহ ধৰি স্কুলৰ ৰাস্তাত আজি ডাঙৰ বয়সৰ ল'ৰা এটা গ্ৰুপে মোক দেখি সুহুৰিয়াই আৰু বেয়া মন্তব্য মোক দিয়ে। মোৰ এই বিষয়ে মা দেউতাৰ লগত কথা পাতিবলৈ ভয় লাগিছে। মেম, মই আপোনাক কিবা এটা ক'ব বিচাৰোঁ। নীৰৱ, কোৱাচোন। কেইদিনমানৰ আগতে মোৰ স্কুলৰ বাছৰ ড্ৰাইভাৰে মোক তেওঁৰ ওচৰত জোৰ কৰি বহুৱাই তেওঁ মোক চুৱে, যিটো মোৰ ভাল নালাগিল। মই আঁতৰিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু তেওঁ ভৰিখন ঢিলা নকৰিলে। তেওঁ ক'লে যদি মই এই বিষয়ে কাৰোবাক কওঁ তেন্তে তেওঁ মোক শাস্তি দিব। মই বহুত ভয় খালোঁ। মই দুঃখিত যে এনে হৈ আছে, বিষয়টো বহুত গম্ভীৰ হৈ গৈছে। কালিয়ে এজন ছাত্ৰই অভিযোগ কৰিছিল যে খেলৰ পিৰিয়ডত উচ্চ শ্ৰেণীৰ ল'ৰাই তাক লাঠ আৰু ঘোচা মাৰিছিল। ল'ৰা ছোৱালীহঁত, হিংসা শাৰীৰিক, যৌন বা মানসিক হ'ব পাৰে আৰু স্কুল বা ইয়াৰ ওচৰে পাজৰে ঘটিব পাৰে। হিংসা স্কুলৰ এনেকুৱা ঠাইত হ'ব পাৰে য'ত কাৰো ধ্যান নাযাব পাৰে, যেনে খেলপথাৰ, বিচ্ছিন্ন কোঠালি আৰু খালী পথত। জাগ্ৰত থকা আৰু সহায় বিচৰা বহুত দৰকাৰী হয়। তোমালোক দুয়ো বহুত সাহসী আৰু মই সুখী যে তুমি মোক এই বিষয়ে জনালা। আমি অধ্যক্ষৰ পৰা সহায় বিচাৰিব লাগে। সুপ্ৰভাত ছাৰ। সুপ্ৰভাত মেম। ছাৰ, মোৰ আপোনাৰ সৈতে বহুত দৰকাৰী কথা পাতিব আছে। অলপ দেৰি আগতে ছাৰ, আপুনি মানে যে হিংসাই এজন শিশুৰ বিকাশত অৱনতি ঘটায়? ইয়াৰ বাবে খিংখিঙীয়া, শৈক্ষিক প্ৰদৰ্শনত বেয়া ফল, বিদ্যালয়লৈ নহা আৰু সমাজৰ পৰা দূৰ দূৰকৈ থকা প্ৰভাৱ দেখা যায়। আমি কিবা কৰিব লাগে। এইটো বহুত দুৰ্ভাগ্যজনক। মই আপোনাক ধন্যবাদ জনাওঁ যে আপুনি মোক জনালে। আমাৰ বিদ্যালয়ৰ ভিতৰে বা বাহিৰে কোনো হিংসাক স্বীকাৰ কৰা নহ'ব। মই ইয়াৰ ওপৰত কঠোৰ পদক্ষেপ ল'ম। আমি ছাত্ৰ, অধ্যাপক, অভিভাৱক, শিক্ষক সমিতি আৰু ক্ষেত্ৰীয় নেতাসকলৰ সহযোগত সুৰক্ষিত শৈক্ষিক পৰিৱেশৰ বাবে এক অভিযান চলাব পাৰোঁ। ই এই কথাক নিশ্চিত কৰিব যে অনিতা আৰু নীৰৱৰ লগত হোৱা ঘটনা এনে পুনৰবাৰ নহয় যাতে। এইটো বহুত ভাল উপদেশ। সুপ্ৰভাত সকলোকে, আজি মই আপোনালোকক মনোযোগৰ এটা মহত্বপূৰ্ণ বিষয় হিংসাৰ ওপৰত আকৰ্ষণ কৰিব বিচাৰিম। হিংসাই যিকোনো শিশুৰ মানসিক আৰু শাৰীৰিক স্বাস্থ্যত নেতিবাচকভাৱে প্ৰভাৱ পেলায়। হিংসা আমাৰ স্কুলৰ মূল উদ্দেশ্যক প্ৰতিহত কৰে, যিয়ে প্ৰতিজন শিক্ষাৰ্থীৰ মংগল আৰু চূড়ান্ত বিকাশ নিশ্চিত কৰে। হিংসা আৰু উৎপীড়নৰ পৰা ৰক্ষা পোৱাটো তোমালোকৰ অধিকাৰ। যেতিয়ালৈকে তোমালোকৰ কথা শুনা নাযায় তেতিয়ালৈকে তোমালোকে তোমালোকৰ কথাবোৰ স্পষ্টকৈ কৈ যোৱা। তোমালোকৰ সতীৰ্থসকলক সহায় কৰা আৰু তেওঁলোকক শক্তিশালী কৰা। ৰীণা মেম, আপুনিও কিবা ক'ব বিচাৰিব নেকি? ল'ৰা ছোৱালীহঁত, অনুগ্ৰহ কৰি ভয় নাখাবা। আমি ইয়াত তোমালোকৰ সহায়ৰ বাবে আছো। আমি এটা ড্ৰপ বক্স লগাইছো য'ত তোমালোকে হিংসা বিষয়ে সূচনা দিব পাৰিবা। এতিয়া যুৱ সুৰক্ষাৰ বাবে কাম কৰি থকা চাইল্ড লাইন নম্বৰ 1098লৈকো কল কৰিব পাৰে। আমি এই বিষয়ে তদন্ত কৰিম আৰু প্ৰয়োজনীয় সকলো কামসমূহ কৰিম। ধন্যবাদ বেণ।
লৰা ছোৱালীহঁত যদি তোমালোকৰ কিবা কবলগীয়া থাকে তেন্তে মোৰ অফিচলৈ আহিব পাৰা, সুৰক্ষিত থাকিবা। আমি আমাৰ শিশুসকলৰ ঋণী, হিংসাৰ পৰা মুক্ত জীৱন দিব লাগিব। দায়বদ্ধ পিতা মাতা, শিক্ষক আৰু সাম্প্ৰদায়িক নেতা হিচাপে আমি তেওঁলোকৰ কথাক মনোযোগ সহকাৰে শুনিব লাগিব। আমি তেওঁলোকৰ ওপৰত কোনো আৰোপ লগাব নালাগে। সম্পূৰ্ণ সম্প্ৰদায়ক নিশ্চিতভাৱে এনে পৰিৱেশ তৈয়াৰ কৰিব লাগিব য'ত শিশুৰ হিংসা, আঘাত আৰু দুৰ্ঘটনাৰ পৰা নিৰাপদ থাকে। আহক আমি সকলো মিলি আমাৰ শিশুসকলৰ নিৰাপদ, সুৰক্ষিত আৰু জীৱন শিক্ষাৰ পৰিৱেশ নিশ্চিত কৰিবলৈ আমি কাম কৰোঁ।